বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ আমিনুল হক লস্কৰৰ কংগ্ৰেছত যোগদানৰ সম্ভাৱনা কাইলৈ জিতেন্দ্ৰ সিংৰ উপস্থিতিত যোগদান কৰিব কংগ্ৰেছত খোনাই সমষ্টিৰ বিজেপিৰ নেতা আছিল আমিনুল হক লস্কৰ সর্বানন্দ সোনোৱালৰ কাৰ্যকালত বিধানসভাৰ উপাধ্যক্ষ আছিল লস্কৰ আমি পুনৰবাৰ জনাইছো লোকসভা নিৰ্বাচনৰ প্ৰাক্তন নেতা গুৰুত্বপূৰ্ণ খবৰ বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষ আমিনুল হক লস্কৰৰ কংগ্ৰেছত যোগদানৰ সম্ভাৱনা কাইলৈ জিতেন্দ্ৰ সিংৰ উপস্থিতিত যোগদান কৰিব কংগ্ৰেছত খোনাই সমষ্টিৰ বিজেপিৰ নেতা আছিল আমিনুল হক লস্কৰ সর্বানন্দ সোনোৱালৰ কাৰ্যকালত বিধানসভাৰ উপাধ্যক্ষ আছিল লস্কৰ আৰু এই মুহূৰ্তত আমি ফোনলাইন যোগে সংযুক্ত হৈছো জ্যেষ্ঠ সাংবাদিক অমৰেন্দ্ৰ ডেকাৰ সৈতে হয় অমৰেন্দ্ৰ ডেকা পোনে পোনে আপোনাৰ ওচৰলৈ আহিছো সমাগত লোকসভা নিৰ্বাচন যিটো সময়ত বিভিন্নজনে বিজেপি দলত যোগদান কৰি আছে কংগ্ৰেছ বা অন্যান্য দল ত্যাগ কৰি সেই সময়তে বিধানসভাৰ প্ৰাক্তন উপাধ্যক্ষগৰাকীয়ে কংগ্ৰেছত যোগদানৰ পূৰ্ণ সম্ভাৱনা আছে কি কাৰণে তেওঁ দলৰ প্ৰতি অসন্তুষ্ট হৈ কংগ্ৰেছত যোগদানৰ সিদ্ধান্ত গ্ৰহণ কৰিছে সবিশেষ কি জনাব চাওক আমিনুল হক লস্কৰ তেওঁ আছিলে সোণাইৰ বিধায়ক প্ৰথমবাৰ যেতিয়া সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন অসমত বিজেপি চৰকাৰ গঠন কৰিছিলে তেতিয়া তেওঁ প্ৰথমবাৰৰ বাবে বিধায়ক হৈ আহিছিলে আৰু তেতিয়াই শেষৰফালে তেওঁ অসম বিধানসভাৰ অধ্যক্ষ হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিলে এই প্ৰাক্তন বিজেপি নেতা তেওঁ এতিয়া প্ৰাক্তন হ'ব কাৰণ কাইলৈ তেওঁ আনুষ্ঠানিকভাৱে কংগ্ৰেছত যোগ দিয়াটো স্পষ্ট হৈ পৰিছে তেওঁ দীৰ্ঘদিন ধৰি যদিও তেওঁ আছিলে বিজেপিত কিন্তু কিছু সময় অকণমান তেওঁ নিষ্ক্ৰিয় হৈ পৰিছিলে দেখা গৈছিলে যে তেওঁ পূৰ্বৰ দৰে বিজেপিৰ সৈতে নাই একটিভ হৈ আৰু শেহতীয়াকৈ আমাৰ হাতত এই তথ্য আহিছে আৰু আমি কিছু সময় পূৰ্বে তেওঁৰ সৈতে ফোনযোগে যোগাযোগো কৰিছিলোঁ কাইলৈ জিতেন্দ্ৰ সিঙৰ উপস্থিতিত ৰাজীৱ ভৱনত এটা যোগদান কাৰ্যসূচী আছে আৰু এই যোগদান কাৰ্যসূচীৰ মাজতেই উপাধ্যক্ষগৰাকীয়ে প্ৰাক্তন উপাধ্যক্ষগৰাকীয়ে তেওঁ কংগ্ৰেছত যোগদান কৰিব আমি দৰ্শকক জনাওঁ যে বিজেপি নেতৃত্বাধীন চৰকাৰ দুবাৰকৈ গঠন হ'ল অসমত কিন্তু এই পৰ্যন্ত বিজেপিৰ একমাত্ৰ তেওঁ সংখ্যালঘু বিধায়ক হিচাপে নিৰ্বাচিত হৈ অহা ব্যক্তি ধৰ্মীয় সংখ্যালঘু ব্যক্তি যি বিজেপি বিধায়ক হৈ নিৰ্বাচিত হৈ আহিছিল অসমত আৰু তেওঁ কাইলৈ কংগ্ৰেছত যোগদান কৰাটো নিশ্চিত হৈছে হয় অমৰেন্দ্ৰ ডেকা আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি এই সন্দৰ্ভত সবিশেষ জনোৱাৰ বাবে